যদি পুত্ৰত শৰণ লওঁ এডমিশ্যন লাগে ধন টকা পইচা লাগে কিতাপ পত্ৰ কাগজ কলম কিনিবৰ বাবে মই যদি কৰ্মলৈ নাযাওঁ তেতিয়াহ'লে মই দৰমহা নাপাম আৰু দৰমহা নাপালে মই সন্তানক পোহপাল দিব নোৱাৰিম ভকতৰ সংগ আমি লাভ কৰিব নোৱাৰিম যদি তাৰ মাজতো এসপ্তাহত অন্তত দেওবাৰ বুলি এটা দিন আমাক ছুটি দিয়ে গতিকে সেই দিনটোতো যদি আমি চিন্তা কৰোঁ নাম গৃহত বা পাইসকলে দিনটো নালাগে অন্তত আমি দুঘণ্টা নিজৰ সন্তান কীৰ্তিকো যদি লগত লৈ কীৰ্তন দশম ঘোষা ৰত্নাৱলী ভাগৱত গীতা অন্ততঃ দুঘণ্টা আমি পাঠ প্ৰসংগ আলোচনা যি জানো যি নাজানো তাকেই যদি আমি আশ্ৰয় কৰি নিজৰ জীৱন অতিবাহিত কৰিব বিচাৰোঁ তেতিয়াহ'লে আমি নিজেও ঈশ্বৰৰ কৃপা লাহে লাহে আশ্ৰয় কৰিম আমাৰ সন্তানকেইটিয়েও গুৰু ধৰ্ম আশ্ৰয় কৰি ভকতৰ সেৱা কৰিলে কি হয় এই সংসাৰখনত থকা এই ব্যৱস্থাটোৰ পৰা ভগৱন্ত বস্তুৰ ফালে আহিব পৰা এই ব্যৱস্থাটোৰ মাজলৈ লাহে লাহে আমি সময় লৈ যাব পাৰিম আৰু বৰ্তমান উদৱৰ আগত ভগৱন্ত পুৰুষে এনেধৰণেই পদচন্দই জ্ঞান প্ৰকাশ কৰি আছে আমাৰো সীমিত জ্ঞান আমি এনেধৰণে সমস্তজনে চৰণ কমলত এই ঘোষা কেইজোকাই প্ৰকাশ কৰা পদ ছন্দভাগে প্ৰকাশ কৰা সম্ভৱ অৰ্থ আমি এনেধৰণেই প্ৰকাশ কৰা হৈছে কৃষ্ণ জ্ঞান ভক দী পদম পন্থ দিলোপ নাহি

গদগদ বাকে বুলি তোমাক মই তিনিটি মাৰ্গৰ বিষয়ে ইতিমধ্যে প্ৰকাশ কৰিছোঁ যে জ্ঞানমাৰ্গ কৰ্ম মাৰ্গ আৰু ভক্তি মাৰ্গ আৰু এই তিনিটি মাৰ্গৰ ভিতৰত ভকতিয়ে হ'ল উত্তম মাৰ্গ আৰু ভকতি কি শ্ৰৱণ কীৰ্তন কাৰ নাম প্ৰভু ভগৱন্ত এক কৃষ্ণ দেৱ কৰি ওক শেৱ ধৰি তাহান নাম কৃষ্ণ দাস হা প্ৰসাদ ভঞ্জিয়া হস্তে কৰা টানকাম এয়া হ'ল ভগৱন্ত পুৰুষৰ গুঞ্জক আশ্ৰয় কৰাৰ মাধ্যমেৰে আপোনাক মোক সমস্ত জনাকে গুৰুজন বস্তুৱে ভক্তিৰ জ্ঞান প্ৰদান কৰিছে যে সি উদ্ধকতিটো পৰে আন নজানিবা সুখী তুমি ভক্তিৰ বাহিৰে বেলেগৰ ফালে তোমাৰ মন কিন্তু নিদিবা আৰু এই পৰম সত্য অনুধাৱন কৰিব পাৰি মহাভক্ত উদ্ধৱে হেন শুনি উদ্ধৱে মচিয়া নোক আকি মহাভক্ত উদ্ধৱ অলপ আশ্বস্ত হৈছে আৰু আশ্বস্ত হৈ কি কৰিছে কৃষ্ণৰ চৰণ চাই তেজীয়া নিচাই গদ গদ বাক্যে বুলি লণ্ড লাহে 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 থোকাথুকি মাতেৰে মহাভক্ত উদ্ধৱে ভগৱন্ত পুৰুষৰ দুই চৰণলৈ চাই সেৱা নিবেদন কৰিছে হীৰা ঋষমস্তৰ কিয় এক নাই কেহু বোললৈ কৰ্মে কেহ বলৈ জ্ঞান ভগতি কৃষ্ণ তুহুমাৰমত পথ কেৱল ভকতি ভগৱন্ত পুৰুষৰ চৰণ কমলত মহাভক্ত উদ্ধৱে জানিব বিচাৰিছে যে সেই প্ৰভু প্ৰাণবন্ধু কৃষ্ণ তুমি মোক বুজাই দিয়াচোন ঋষি সমষ্টৰ কিয় একমতি নাই যিটো প্ৰশ্ন সাম্প্ৰতিক সময়ত আমিও উঠি অহা যুৱক যুৱতীসকলে শিশুসকলে ভাবিবলৈ বাধ্য হ'ব লগা হৈছে যে আমাৰ বৰ্তমান সাম্প্ৰতিক সময়ত বিভিন্নখন পঢ়াশালী আছে ভক্তিৰ পঢ়াশালী ভক্তিৰ পঢ়াশালী কেইভাগেই নাম আমি সকলোৱে জানো এভাগ ভক্তিৰ পঢ়াশালীৰ নাম হ'ল সত্ৰ সমাজ এভাগৰ নাম হ'ল শ্ৰীমন্ত শংকৰদেৱ সংঘ সমাজ এভাগৰ নাম হ'ল ভাগৱতী সমাজ এভাগৰ নাম হ'ল বামুণীয়া পন্থ নাম কীৰ্তনীয়া অনিৰুদ্ধদেৱ সমাজ আদি আদি বিভিন্ন ভক্তিৰ পঢ়াশালী আমি বুজি পাওঁ সাম্প্ৰতি সময় কিন্তু তেতিয়া উদ্ধৱে সুধিছিল এতিয়া আপুনি মই সুধিব লগা হৈছে যে ভগৱন্তক সন্তুষ্ট কৰি জীৱই এই সংসাৰ এৰি পৰম গতি লাভ কৰিবৰ বাবে কোনটো মাৰ্গ আমি আশ্ৰয় কৰিব লাগিব কোনখন সমাজৰ নিয়মটো শুদ্ধ এই বুলি আপুনি মই আজি চিন্তা কৰিব লগা হৈছে আৰু ইয়াৰে আগ ধৰি উধে সুধিছে যে সেই প্ৰাণবন্ধু কৃষ্ণ তুমি মোক কোৱাচোন যে বেদ দেখোন একেভাগি বেদকে অধ্যয়ন কৰি কৰি বেদ শাস্ত্ৰত পাৰ্গত হৈ ঋষিমুনিসকলে কৈ দিলে কোনো কোনোৱে হেৰা এই বেদে কৈছে যে কৰ্ম মাৰ্গতহে কিন্তু জীৱৰ গতি আছে আৰু কোনো কোনো ঋষিমুনিয়ে বেদশাস্ত্ৰ অধ্যয়ন কৰি কৰি কৈ দিলে হেৰা তুমি কোৱাটো হয়তো হয়েই কিন্তু মনত ৰাখিবা জ্ঞান মাৰ্গটো আকৌ জীৱৰ গতি হ'ব কিন্তু তুমি মোক এই মুহূৰ্তত কৈ দিলা তোমাৰ সন্মত পথ কেৱল অভোগ এতিয়া এই কথাটো আমি চিন্তা কৰিব লাগিব যে একেভাগি ভাগৱতকে একেভাগি নামঘোষাকে একেভাগি কীৰ্তন গ্ৰন্থকে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ ভকতেও পঢ়ে বামুণীয়া পন্থৰ ভকতেও পঢ়ে নাম ধৰ্ম সমাজেও পঢ়ে সত্ৰ সমাজেও সাতদিন চাৰি দিন তিনিদিন চৌবিশ ঘণ্টা জুৰি আশ্ৰয় কৰে আমিও তাত গৈ দহ টকা বিছ টকা মিঠাতেল এটি গুৱাপান সহিতে গৈ আমিও প্ৰত্যেকে সেৱা ভাগ এভাগ এভাগ কৰি এই বইল হৃদয়মুঠি খাই খাই গুচি আহোঁ পৃষ্ঠ আমিওতো এই ব্যৱস্থাটোৰ মাজতে আছোঁ তেতিয়াহ'লে আমাৰ নীতি নিয়মবিলাক কিয় বেলেগ ভাগৱতটো একে ভাগিকে আজিও শুনিছোঁ কালিলৈও শুনিম এমাহৰ পাছতো শুনিম তাৰ পাছতো আমাৰ মিতাহাৰ কৰ্ম কৰোঁতে ছমহীয়া বছৰেকীয়া আদি কৰাৰ পৰা এই কৰ্মবিলাক কোনখন ভাগৱতক লিখি দিলে যদি শাস্ত্ৰই কৈছে প্ৰকৃততে যে পুত্ৰই উদ্ধাৰে বুলি কঢ়িয়াই শাস্ত্ৰ যদি শাস্ত্ৰই কৈছে পুত্ৰ হলে মাতৃ সংসাৰৰ পৰা সেই পুত্ৰজনৰ নামটো কি বৈষ্ণৱ পুত্ৰক প্ৰতি বলি আছে মাত্ৰ সেই পুত্ৰজনৰ নামটো কৈ দিলে বৈষ্ণৱ পুত্ৰ যিটো নিসিংহ গোসাঁই ভক্ত প্ৰহ্লাদক কৈছিল যেতিয়া হিৰণ্য কশিপুৰক নৃসিংহ অৱতাৰ ধৰি নিপাত কৰিছিল তেতিয়া প্ৰহ্লাদক কৈছিল যে তই বৈষ্ণৱ পুত্ৰক হৈ যাৰ একৈছ পুৰুষ উদ্ধাৰ কৰিলি তাৰ তোৰ নিচিনা এজন বৈষ্ণৱ পুত্ৰৰ যদি ধৰাধামত যি বংশত জন্ম হয় অৱতৰণ হয় সেই বংশৰ একৈছ পুৰুষ উদ্ধাৰ হৈ যাব পাৰে তেতিয়া একৈছ পুৰুষ কোন কোন পিতৃ কুলৰ চৈধ্য পুৰুষ মাতৃ কুলৰ সাত পুৰুষ সমান চৈধ্য পুৰুষ এতিয়া আপুনি মই বাপ জানে চিনি জানি নোপোৱা কোনো এটা বংশৰ কোনো এটা কুলৰ এগৰাকী কন্যাক ভগৱন্ত ঈশ্বৰ কৃষ্ণই ৰুক্মিনীক হৰণ কৰা নিচিনাকৈ আমি পলুৱাই লৈ বিবাহ কৰানো যে যেনেকৈ নকৰোঁ কিন্তু আমি কোনেও নাজানো তেওঁ কুল কি গোত্ৰ কি তথাপিতো শাস্ত্ৰই কৈছে যদি তুমি বৈষ্ণৱ হব পাৰা তেতিয়া তোমাৰ পিতৃবোৰ মাতৃ বোলৰ কিন্তু দ্বিতীয়তে ধৰি লওক আপুনি মই এজন নামঘৰীয়া ধৰি লওক আপুনি মই এজন নামাচাৰ্য নামাচাৰ্য নামঘৰীয়া পদাধিকাৰ আদি আদি বিষয় বাপবিলাক আশ্ৰয় কৰাৰ লগে লগে আপোনাৰ মোৰ সন্তান যদি তাৰ বিপৰীত চিন্তাৰ মাজত থাকে তেতিয়াহ'লে শাস্ত্ৰই কৈছে যদি উপজে বংশত স্বৰ্গ সন্তে পিতৃক পেলাওঁৱে নৰকত তেতিয়া আপুনি মই নামাচাৰ্য আপুনি মই সন্তানক নামগৃহলৈ নানিলো শৰণ ললে কি হয় বুজাই নিদিলো ভকতক সেৱা কৰিব লাগে এইটো নিশিকাই কেৱল চাকৰি বাকৰি পৰিয়াল পোহপাল দিয়াৰ ব্যৱস্থাটোৰ মাজতেই জীৱন দুটাক অতিবাহিত কৰিবলৈ শিকালোঁ তেতিয়াহ'লে আপুনি মই যেতিয়া মৰি থাকিম আপোনাৰ মোৰ পুত্ৰই কি কৰ্ম কৰিব সেই কৰ্মটোৰ দ্বাৰা আপুনি মই বুজি পাব লাগিব আপুনি মই নামাচাৰ্য হিচাপে যদি স্বৰ্গলৈকে যাব পাৰিছো পুত্ৰই কৰা সেই অপকৰ্মৰ কাৰণে স্বৰ্গত থাকিও আপুনি মই নৰকলে নামি আহিব লাগিব এতিয়া কোনটো কৰিম আপুনি মই চিন্তা আপোনাৰ মোৰ নিজৰ নিজৰ কাৰণ শাস্ত্ৰই উপাধি ধৰি ধৰি গুৰুত্ব দি কাকো কোৱা নাই শাস্ত্ৰই সমাজ বিশ্লেষণ কৰি কৰি কাকো কোৱা নাই শাস্ত্ৰই একেভাগেই উদ্ধৱে জানিব বিচাৰিছে প্ৰভু যে ঋষি সমষ্টৰ মাজত একমাতি কিয় নাই আৰু আমাৰ সমাজ ব্যৱস্থাটো বৰ্তমান নীতি নিয়মৰ ক্ষেত্ৰত প্ৰত্যেকৰে বেলেগ বেলেগ যে আমাৰ পূৰ্বপুৰুষৰ পৰা চলি আহিছে কেনেকৈ লৈ এৰিম এই বুলি কৈ হ'লেও আমি যেনে তেনে মুঠতে সি সত্য় নিয়মটোৰ পৰা ফালৰি কাটিব বিচাৰো বৰ্তমান পদে এনেধৰণে কৈছে পাছৰ খিনি পদে আমাক প্ৰকাশ কৰিব আমি